গোটেই গহনাবোৰ মাৰ্ডাৰ্ছ দি আৰু অক্ষয় তিথিৰ কাৰণে তেওঁলোকে স্পেচিয়েল ডিছকাউণ্ট দি আছে। 2,94,000 যদি এই ছেটটো লয় তাৰ লগতে তেওঁলোকে চব এইটো ডেৰগাঁওটো আছে, যোৰহাটতো আছে, আৰু আজি মই স্পেচিয়েলি আহিছো কাৰণ আমাৰ মাতৃ দিৱস আৰু অক্ষয় তিথি আহি আছে, আৰু তাৰ কাৰণে তেওঁলোকে বহুত ধুনীয়াকে প্ৰস্তুতি চলাইছে, তাৰ কাৰণে হেভি ডিছকাউণ্ট চলি আছে। দাদা, আমি সকলোৱে চিনিয়ে পাওঁ, এফালে আগতে লগ পাইছো, কেনেকুৱা নেকলেছ থাকিব, আঙুঠি থাকিব, ফুলি থাকিব, তাৰ লগতে এযোৰ খাৰু চকচুৰি ইয়াত পাই যাব আপোনালোকে, কাৰণ বিয়া অফাৰ। তেওঁলোকৰ মই এড্ৰেছটো ধুনীয়াকৈ দেখাই দিছোঁ এইকেইটা, তেওঁলোকৰ ফোন নাম্বাৰ, তাৰ লগতে আৰু এটা ছেট আছে, এইটো এটা খুব ধুনীয়া ছেট চকচোন, এনেকুৱা দেখাই দিছোঁ, এনেকুৱাটো পাই যাব আপোনালোকে, এযোৰ চুৰি আঙুঠিটো চব কিমান ধুনীয়া এযোৰ যে, এইকেইটা অকণমান হেভি হ'ব চাগে ন, 153,000 এনেকুৱা বিয়াৰ সম্পূৰ্ণ এটা ছেট পাই যাব, চব কিমান ধুনীয়া ধুনীয়া। আৰু তাৰ লগতে এইটো এটা স্পেচিয়েল তেওঁলোকৰ ৰাখিছে ন, এইটো গোটেই ছেটটো দাদা কিমান দামটো? 2,94,000 আৰু তেওঁলোকে মাৰ্ডাৰ্ছ ডে আৰু অক্ষয় তিথিৰ কাৰণে স্পেচিয়েল ডিছকাউণ্ট, ধামাকা ডিছকাউণ্ট দি আছে, কি মই দেখাই দিছোঁ, ইয়াত চাওক সম্পূৰ্ণ ছেটটোত পাই যাব আপোনালোকে এডাল ধুনীয়া, এইটো ৰাণীহাৰ ন, ৰাণীহাৰ পাই যাব, ধুনীয়া ইয়েৰিংছ পাই যাব, তাৰ লগতে এইটো চব খুব ধুনীয়া আঙুঠি পাব, আৰু তাৰ লগতে আপোনালোকে 2,94,000 যদি এই ছেটটো লয় তাৰ লগতে তেওঁলোকে চব এইটো ডায়মণ্ডৰ এটা ৰিং মই চবাই দেখাই দিছোঁ, তেওঁলোকক ফ্ৰী দিব ন, আমি ফ্ৰী পাই যাম এই ছেটটো যদি লৈ লওঁ তেওঁলোকৰ ইয়াৰ পৰা, আমি ডায়মণ্ডৰ ৰিং আমি ফ্ৰী পাই যাম। তো বিয়াৰ কাৰণে তেওঁলোকে বৰ ধুনীয়াকৈ সাজু হৈছে, আৰু তাৰ লগতে এইটো এটা ছেট চাওক, এইটো খুব ধুনীয়া, ইয়াত দুযোৰ খাৰু থাকিব ন, দুযোৰ চুৰি ইয়াৰ চব থাকিব, এইফালে থাকিব, তাৰ লগতে এইটো এটা খুব ধুনীয়া ডিজাইনৰ টু লেয়াৰ নেকলেছ হ'ব চাগে ন, তেনেকুৱা এই গোটেই ছেটটো কিমানত দিব আপোনালোকে পাব? 1,64,000 তেনেকুৱা ছেট এটা পাই যাব চাওক, আৰু তাৰ লগতে এইটো এটা অকণমান হেভি চাওকচোন, এনেকুৱা অকণমান ডাঙৰ পাব, বাউটি বুলি কয় এইটো ন, বাউটি পাই যাব, এনেকুৱা ধুনীয়া পাই যাব, আঙুঠিকেইটা খুব ধুনীয়া লাগিছে, এইটো এইটো হেডছেট কিমানত আহি যাব আপোনালোকে? 2,35,000 মানে 2,00,000 ওপৰত যাব, তেনেকুৱা এনেকুৱা এইটো এটা খুব ধুনীয়া চাওকচোন, এনেকুৱা এইটো খুব ট্ৰেণ্ডিঙত আছে, এইটো এটা খুব ধুনীয়া আঙুঠি দিব, তেনেকুৱা এইটো এইটো চাই 180,000 এনেকুৱা পাই যাব, কওকচোন ইমান ধুনীয়া পাই আছে, আৰু তাৰ লগত এইটো এটা ছেট চাওক, ইয়াতো ইয়াৰ খাৰুকেইডালো খুব ধুনীয়া, এনেকুৱা ডিজাইনৰ খাৰু পাই যাব লগত দুযোৰ, তাৰ লগতে এইটো এটা আঙুঠি খুব ধুনীয়া, এনেকুৱা এটা ছেট চাওকচোন খুব ধুনীয়া, এইটো ছেট কিমানত পাই যাব? 160,000 মানে মই কৈছোঁ নহয় তেওঁলোকৰ মেকিং চাৰ্জত 50% ডিছকাউণ্ট, তাৰ লগতে এই কৈছে ডায়মণ্ডৰ ৰিং গিফ্ট দি আছে, তো সেইকাৰণে আপোনালোকে আহক, কাৰণ মাৰ্ডাৰ্ছ ডে আৰু অক্ষয় তিথিৰ কাৰণে তেওঁলোকে বৰ ধুনীয়াকৈ প্ৰিপেৰেশ্যন চলাইছে, আৰু এইটো হেড খুব ধুনীয়া ন, এইটো হেড কিহৰ ছেট আছিলে এইকেইটা? এইটো টাৰ্কিছ টাৰ্কিছ ছেট ন, এনেকুৱা ল'ব পাৰে, এনেকুৱা ছেটবোৰ কিমান ওপৰত ষ্টাৰ্টিং হৈ আছে? 1,50,000 যেনেকুৱা লাগে লৈ লওক, এইটো খুব ধুনীয়া লাগিছে চাওকচোন, যাৰ ধৰক বোলে বিয়াৰ কাৰণে কম বাজেট আপোনালোকে ইয়ালৈ আহিব পাৰে ন, বাজেটৰ ল'ব পাৰে, হেভি বাজেট থাকিলে হেভি বাজেটৰ ল'ব পাৰে, ইয়াততো পাই যাব ডায়মণ্ড ৰিং এটা চাওকচোন, এটা আঙুঠি বিয়াখনৰ কাৰণে হৈয়ে যাব, দুটা আঙুঠি পাই যাব ধুনীয়াকৈ, তেনেকুৱা মই গোটেই গহনাখিনি দেখাই দিছোঁ, আপোনালোকে সোনকালে আহি তেওঁলোকৰ যোগাযোগ কৰি লওক, খুব ধুনীয়া ধুনীয়া কিয় আৰু নতুন নতুন কালেকশ্যন দেখাই আছোঁ, আৰু এইখিনি হৈছে তেওঁলোকৰ আঙুঠিৰ কালেকশ্যন, দেখিছে মই এইফালে চাওক ল'ৰাৰ খুব ধুনীয়া ধুনীয়া আঙুঠি কালেকশ্যন, কাৰণ সকলোতে স্পেচিয়েল ডিছকাউণ্ট চলি আছে, আৰু এইখিনি হৈছে ছোৱালী ন, বিয়াৰ কাৰণে চাওক কিমান ধুনীয়া ধুনীয়া ডিজাইন ৰাখিছে, মই এইফালে ল'ৰা আৰু এইফালে ছোৱালী চাওক, তলত বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে, মই দুটামান এনেই দেখাই দিছোঁ আপোনালোকক, এইকেইটা চাওক তেওঁলোকৰ স্পেচিয়েল কালেকশ্যন, এইটো 9,000 চাওকচোন, তেওঁলোকৰ স্পেচিয়েল 9,000 তেনেকুৱা পাই যাব, এইটো স্পেচিয়েল ধামাকা অফাৰ চলি আছে, এইটো কম দামত আপোনালোকে পাই যাব, মাৰ্ডাৰ্ছ ডে আৰু অক্ষয় তিথি স্পেচিয়েল ন, তাৰ লগত চাওক বিয়াৰ ছিজন, ল'ৰাৰো খুব ডাঙৰ
ওপৰৰ পৰা হেভি দি সকলে ভাল পায় হেভি আছে সিম্পল লাগিলে সিম্পল আছে এই সিম্পলটো কিমান দাম হ'ব 19000 টকা এনেকুৱা পাই যায় আৰু তাৰ লগতে এনেকুৱা এনেকুৱা বাউটি বহুত ডিজাইনৰ পাব বাউটিবোৰ কেনমানৰ পৰা ষ্টাৰ্টিং ইয়াতে তোমালোকৰ ডিস্কাউণ্ট 15000 Thank you.